নমস্কাৰ মই উৎপল দেখৰ প্ৰধানমন্ত্ৰী হবলৈ কেইবছৰ লাগিব অৰবিন কেজৰিৱালক মূল্য বৃদ্ধি আৰু ব্যাপক নিবনুৱা সমস্যাৰ পিছতো পাঁচ ৰাজ্যৰ ভিতৰত চাৰিখনতে জিকিল কিয় বিজেপি কেৱল হিন্দু মুছলমানৰ ৰাজনীতি নে অন্য কিবা কাৰণ আছে বিজেপি বিজয়ৰ আঁৰত এইসমূহ প্ৰশ্নৰ উত্তৰ বিভিন্ন সময়ত বিভিন্ন ধৰণে দি আহিছে ৰাজনৈতিক বিশ্লেষকসকলে কিন্তু এইসমূহ প্ৰশ্নৰ উত্তৰ কি দিব দেশৰ প্ৰখ্যাত ৰাজনৈতিক ৰণনীতিকাৰ প্ৰশান্ত কিশোৰে আগবঢ়াইছো এক প্ৰতিবেদন প্ৰশান্ত কিশোৰ ৰাজনৈতিক ৰণনীতিকাৰ তথা পৰামৰ্শদাতা বিগত বছৰকেইটাত দেশৰ ৰাজনৈতিক দলসমূহৰ জয় আৰু পৰাজয়ত কম বেছি পৰিমাণে হ'লেও ভূমিকা আছে প্ৰশান্ত কিশোৰৰ সেই প্ৰশান্ত কিশোৰে কি কয় অৰবিন্দ কেজৰিৱালৰ ৰাজনৈতিক ভৱিষ্যত সন্দৰ্ভত প্ৰশান্ত কিশোৰৰ সৈতে দৈনিক ভাস্কৰৰ সাক্ষাৎকাৰৰ ভিত্তিত আগবঢ়াইছো সবিশেষ দিল্লীৰ পাছত অৰবিন্দ কেজৰিৱালৰ আপে বৃহৎ বিজয় সাব্যস্ত কৰিছে পঞ্জাৱত দৈনিক ভাস্কৰে প্ৰশান্ত কিশোৰক সুধিছিল আগন্তুক দিনকেইটাত কংগ্ৰেছৰ সলনি ৰাষ্ট্ৰীয় পৰ্যায়ত বিৰোধীৰ স্থান ল'বলৈ সক্ষম হ'ব নেকি কেজৰিৱাল প্ৰশ্নত প্ৰশান্ত কিশোৰৰ উত্তৰ যিকোনো ৰাজনৈতিক দলেই ৰাষ্ট্ৰীয় দল হ'ব পাৰে কিন্তু দেশৰ ৰাজনৈতিক ইতিহাসত আমি ৰাষ্ট্ৰীয় পৰ্যায়ত কেৱল দুটা ৰাজনৈতিক দলক দেখা পাওঁ যি দুটা ৰাজনৈতিক দলেহে দেশজুৰি বিস্তাৰিত হৈ আছে ইয়াৰ অৰ্থ এইটো নহয় যে তৃতীয় এটা ৰাজনৈতিক দলে এই ইতিহাস ভংগ কৰিব নোৱাৰিব কিন্তু ইয়াৰ বাবে 15-20 বছৰৰ নিৰৱচ্ছিন্ন চেষ্টাৰ প্ৰয়োজন হ'ব এটা ৰাতিত এই কাম সম্ভৱপৰ নহয় 2019 চনৰ লোকসভা নিৰ্বাচনত আম আদমী পাৰ্টীয়ে লাভ কৰিছিল প্ৰায় 27 লাখ ভোট কিন্তু লোকসভা নিৰ্বাচনত জিকিবলৈ দলটোক প্ৰয়োজন হ'ব 20 কোটিতকৈ অধিক ভোট আখণ্ড সময়খিনিত সিমানখিনি ভোট লাভ কৰিব পাৰিব কেৱল বিজেপি অথবা কংগ্ৰেছে কাৰণ এই সফলতাৰ বাবে তেওঁলোকে 50 বছৰ কাম কৰি আহিছে প্ৰশান্ত কিশোৰক সোধা আন এটা প্ৰশ্ন আছিল নিবনুৱা সমস্যা আৰু ব্যাপক মূল্য বৃদ্ধিৰ পাছতো পাঁচ ৰাজ্যৰ ভিতৰত 4 ৰাজ্যতে বিজয় সাব্যস্ত কৰিলে বিজেপি ইয়াৰ অৰ্থ এয়া নেকি যে মোদীৰ জনপ্ৰিয়তাৰ সন্মুখত এইসমূহ ইছুৱে তিষ্ঠিব নোৱাৰিলে প্ৰশ্নত প্ৰশান্ত কিশোৰৰ উত্তৰ এই কথা ভুল যে দেশত এতিয়া নিবনুৱা আৰু মূল্য বৃদ্ধিৰ ইছ্যু নহয় 38% ভোট পাই যদি কোনোবাই ভাবে যে দেশখন আমাৰ লগত আছে সেয়া ভুল ভাবিছে কাৰণ ইয়াৰ অৰ্থ এইটোহে যে 100গৰাকীৰ ভিতৰত মাত্ৰ 38গৰাকীহে তেওঁলোকৰ লগত আছে অৰ্থাৎ বাকী 62গৰাকীৰ বাবে নিবনুৱা সমস্যা আৰু মূল্য বৃদ্ধি একো একোটা গুৰুত্বপূৰ্ণ ইছ্যু প্ৰশান্ত কিশোৰক সোধা হৈছিল 80খন লোকসভা আসনৰ ৰাজ্য উত্তৰ প্ৰদেশত বিজেপিয়ে পুনৰ চৰকাৰ গঠন কৰিলে শেহতীয়া বিধানসভা নিৰ্বাচনে 2024 চনত বিজেপিক সহায় কৰিব নেকি প্ৰশান্ত কিশোৰৰ উত্তৰ বিগত নিৰ্বাচনে বিজেপিক সহায় কৰিব কিন্তু মোদী চৰকাৰৰ 10 বছৰীয়া শাসনকালৰ প্ৰতিষ্ঠান বিৰোধী ঢৌৱে তেওঁলোকৰ ক্ষতি কৰিব 2024 চনত বিৰোধীয়ে ইয়াৰ পূৰ্ণ সুযোগ ল'ব পাৰিব আনহাতে মোদীৰ জনপ্ৰিয়তা সন্দৰ্ভত সোধা এটা প্ৰশ্নত প্ৰশান্ত কিশোৰে কয় যে মোদীৰ জনপ্ৰিয়তা অক্ষুণ্ণ আছে সেয়া সঁচা কথা কিন্তু সেই জনপ্ৰিয়তা থকাৰ পাছতো বিজেপি পশ্চিমবংগত পৰাজিত হ'ল উত্তৰ প্ৰদেশতো অখিলেশ যাদৱৰ জনসভাত বিশাল জনতাই অংশ লৈছিল কিন্তু তাৰ পাছতো অখিলেশ যাদৱে লাভ কৰিলে মাত্ৰ 30% ভোট হিন্দু মুছলমানৰ ৰাজনীতিৰ সন্মুখত সকলো বিষয়ে ম্লান হৈ পৰে নেকি সেই প্ৰশ্নৰ উত্তৰত প্ৰশান্ত কিশোৰে কয় যে সাম্প্ৰদায়িকতাৰ সীমা আছে নিৰ্দিষ্ট সম্প্ৰদায়টোক এটা নিৰ্দিষ্ট সীমালৈকে পলৰাইজ কৰিব পাৰি আমি বিগত 30 বছৰৰ সম্প্ৰদায়টোৰ ভোটদানৰ তথ্য বিশ্লেষণ কৰিছোঁ 50%-55%ৰ পাছত সেই সম্প্ৰদায়টোৰ ভোট পলৰাইজ কৰিব নোৱাৰি কিন্তু নিৰ্বাচনত হিন্দুত্ববাদে এক গুৰুত্বপূৰ্ণ প্ৰভাৱ পেলাইছে উল্লেখ্য যে নিৰ্বাচনী পৰামৰ্শৰ বাবে এক বৃহৎ পৰিমাণৰ মাচুল সংগ্ৰহ কৰে প্ৰশান্ত কিশোৰে প্ৰশান্ত কিশোৰৰ ভাষ্য কোনোবা ৰাজনৈতিক দলৰ হৈ প্ৰচাৰ চলালে মাচুল বহন কৰিবই লাগিব মই বিগত 10 বছৰ ধৰি এই কাম কৰি আহিছোঁ কিন্তু এইবাৰ মোক পূৰ্বৰ ভূমিকাত দেখা নাপাব উল্লেখনীয় যে 2024ৰ লোকসভা নিৰ্বাচনত প্ৰশান্ত কিশোৰৰ ভূমিকা কেনেকুৱা হ'ব তাকে লৈও ৰাজনৈতিক মহলত চলিছে চৰ্চা